রংঘর বাকৰিত এয়া কিহৰ ছবি? নিশা হলে এইসমূহ কি চিহ্ন জিলিকি উঠে ৰংঘৰৰ দেৱালত? ভালদৰে চাওক এই চিহ্নসমূহলৈ। আপুনি ঠিকেই দেখিছে, বিভিন্ন ধৰ্মৰ প্ৰতীকক এনেদৰে উজ্বলাই তোলা হৈছে ৰংঘৰত। যি ৰংঘৰে বহন কৰিছে সোণোৱালী ঐতিহ্য, সেই ৰংঘৰৰ দেৱালত এতিয়া ধৰ্মৰ আঁচোৰ। ৰংঘৰক কিয় এনেদৰে সজোৱা হৈছে, কিয় ৰংঘৰৰ দেৱালত এনেদৰে লাইটেৰে অংকন কৰা হৈছে বিভিন্ন ধৰ্মৰ প্ৰতীক? সামাজিক মাধ্যমত হাজাৰ হাজাৰ লোকে একেটা সময়তে প্ৰশ্ন উত্থাপন কৰিছে, বহুজনে এই ফটো আপলোড কৰি খুব উজাৰিছে। ঠিক একেটা সময়তে শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ এই পোষ্ট। ৰংঘৰত এইবোৰ কিয়? মই আজি শিৱসাগৰত নাই, কিন্তু বহুজনে ফোন কৰি আৰু হোৱাটছএপত জনাইছে যে কাইলৈ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ মন কী বাত কাৰ্যসূচীৰ বাবে ৰংঘৰ চৌহদত কিছু নিৰ্মাণ গঢ়ি তোলা হৈছে আৰু প্ৰজেক্টৰৰ জৰিয়তে ৰংঘৰটোত ধৰ্মীয় চিহ্নৰ প্ৰতিফলন ঘটোৱা হৈছে। সকলোৱে এই কাণ্ড আপত্তিজনক বুলি মোক অভিযোগ দিছে। মই নিজ চকুৰে দেখা নাই, কিন্তু ৰংঘৰৰ দৰে জাতীয় সম্পদ এটাত চৰকাৰে জাতিৰ স্বাভিমানত আঘাত পৰা কোনো কাম নকৰা ভাল। মই সংশ্লিষ্ট সকলো পক্ষক জাতিৰ স্বাভিমানত হাত নিদিবলৈ আহ্বান জনালোঁ। হিমন্ত বিশ্ব শৰ্মা, CMO আসাম, #DC শিৱসাগৰ। তাৰপিছতে তেওঁ কেইখনমান ফটো আপলোড কৰিছে। এই ফটোসমূহত দেখিবলৈ পোৱা গৈছে ৰংঘৰৰ ভিন্ন ছবি, য'ত ক'ৰবাত যদি ৰংঘৰত দেখিবলৈ পোৱা গৈছে বিভিন্ন ধৰ্মৰ প্ৰতীক, ক'ৰবাত আকৌ ৰংঘৰত দেখিবলৈ পোৱা গৈছে য়োগাৰ চিহ্ন। কিন্তু ৰংঘৰৰ এই ছবিসমূহৰ মাজত নাই বিহুৱা বিহুৱতী, ঢোল পেঁপা গগনা বা কপৌফুলৰ ছবি। সেইবাবেই হয়তো মানুহৰ মাজত এই ক্ষোভ, মানুহৰ মাজত এই খং। News Desk Report, Time 8.